গামোচা চেলেঙেৰে ফুলৰ টুকুৰাৰে আমি আদৰণি জনাব বিচাৰিছোঁ আমাৰ আটাইৰে হৈ আমাৰ প্ৰতিনিধি স্বৰূপে কুমুদচন্দ্ৰ কছাৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াক বুকুৰ মৰম শ্ৰদ্ধা জ্ঞাপন কৰিছে। এটি পৰম্পৰাগত পাগেৰে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আদৰণি জনাইছোঁ। আমার সংস্কৃতির অন্যতম অঙ্গ, আমার জনগোষ্ঠীর একটা প্রতীক মুখ্য কার্যবাহী সদস্য কুমুদচন্দ্র কছাৰী ডাঙৰীয়া আছে। সম্ভাবনাপূর্ণ আমার ঠেঙাল জনগোষ্ঠীর মন করবলীয় কথা, যদিও ঠেঙাল জনগোষ্ঠীর ঠেঙাল কছাৰী স্বায়ত্ত শাসিত পরিষদের পর দিয়া হয়েছে, কিন্তু অ ঠেঙাল লোককে দিয়া হয়েছে জনগোষ্ঠীর লগতে নীলৰফনা হাজরিকা কেগী। জয় জয়ন্তী আজি শুভ মুহূর্ত সমাবেত হওয়া আপনার সকলের প্রতি মানে মূর আন্তরিক শ্রদ্ধা জ্ঞাপন করছো। আর আজির এই অনুষ্ঠান আপনার সকলে মিলি একত্রিত হয়ে ঠেঙাল কছাৰী সাহিত্য পরিষদে লোৱা এই গুরুত্বপূর্ণ উদ্যোগের প্রতি আপনাদের যে সঁহারি জানাইছে তার নিশ্চিত যে আগন্তুক দিনত এই সাংস্কৃতিক কেন্দ্র আর সংগ্রহালয় নিশ্চিতভাবে এই অঞ্চলের রাইজের বাবেই নহয় সমগ্র অসমের রাইজের বাবেই ই একটা উল্লেখযোগ্য কেন্দ্র হিসেবে চিহ্নিত হব। আজি এই মুহূর্ত মই বিশেষভাবে আপনার কেটামান বিষয় আপনার দৃষ্টি আকর্ষণ করব বিচার যে ভারতীয় জনতা পার্টির নেতৃত্ব 2016 চনত বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম রাইজে মিলি যে সরকার গঠন করেছিল এই সরকারখনে দায়িত্ব লওয়া দিনের সকল সময়তে একটি কথা বিশেষভাবে প্রাধান্য দিয়ে আছে, অগ্রাধিকার দিয়ে আছে। সেই কথাটি হল যে বুকুত বসবাস করা প্রতিটি সরবর জাতি জনগোষ্ঠীর মান সন্মান স্বাভিমান রক্ষা করে প্রতিটি জাতি জনগোষ্ঠীর পরম্পরাগত কৃষ্টি সংস্কৃতি মূল্যবোধ ইয়াক উচিতভাবে সংরক্ষণ করা আর প্রতিটি জাতি জনগোষ্ঠীর অর্থনৈতিক উন্নয়নের ভাবে সম অধিকার সকলকে প্রদান করা। আপনাদের দেখিছে আমার সরকার গঠন হওয়ার তিন মাসের পাশতে 2016 চনত আমি গুৱাহাটীত 36খন জেলার বিভিন্ন জাতি জনগোষ্ঠীক লৈ তিনিদিনিয়া আলোচনা সভাত আমি মিলিত হৈছিল। লক্ষ্য আছিল যে সকলকে আস্থার বিশ্বাসত লৈ সরকার পরিচালনা করা। মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় 2014 চনত প্রধানমন্ত্রী দায়িত্বভার গ্রহণ করিয়ে তেখেতে এটি কথা ভারতবর্ষের 130 কোটি জনগণক জানিবলৈ দিলে শ্রদ্ধা সহকারে যে মই দেশের প্রধানমন্ত্রী হিসাবে নহয় প্রধান হেয়ক হিসাবে দেশের জনসাধারণের স্বার্থত
সমৰ্পিত হৈ কাম কৰি যাম আৰু মই সার্বজনীন গণতান্ত্রিক মানৱীয় নীতিৰ দ্বাৰা দেশৰ সকলো শ্ৰেণী ৰাইজক আস্থা আৰু বিশ্বাসত লৈ সকলো শ্ৰেণী ৰাইজৰ সমন্বয়ভাৱে কাম কৰিম যি নীতিৰ নাম তেখেতে থিৰাং কৰিলে সবকা স্বাদ সবকা বিকাশ আৰু সবকা বিশ্বাস আপোনালোকে সকলোৱে এই কথা প্ৰত্যক্ষ কৰিছে কামে কাজে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেই নীতিক প্ৰাধান্য দি চৰকাৰে লোৱা প্ৰত্যেকখন আঁচনিত আজি এই কথা প্ৰমাণ হৈছে যে ভাৰতবৰ্ষৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটলৈকে এই বিহাৰ উপমহাদেশত বসবাস কৰা প্ৰতিটো সৰু বৰ জাতি জনগোষ্ঠীয়ে প্ৰতিটো ধৰ্মাৱলী লোকে আজি কেন্দ্ৰীয় চৰকাৰৰ বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰে লোৱা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত লোৱা পদক্ষেপৰ প্ৰত্যেকখন আঁচনিৰ সুফল সকলোৱে সমন্তভাৱে পাবলৈ সক্ষম হৈছে ঠিক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি ভাষাৰে যি নীতিৰে আমাক ভাৰতবৰ্ষৰ জনগণক সেৱা আগবঢ়াৰ নিমিত্তে পৰামৰ্শ দিলে সেই পৰামৰ্শক আমি সৰুগত কৰি অসমৰ বুকুত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামক আমি একাকাৰ কৰি সকলোকে আস্থা আৰু বিশ্বাসত লৈ সেই যাত্ৰা সফল ৰূপ দিবৰ বাবে প্ৰয়াস কৰাৰ আমি পদক্ষেপ গ্ৰহণ কৰিলোঁ নামেৰে যি আমি জাতি জনগোষ্ঠীক লৈ তিনিদিনীয়া সভা অনুষ্ঠিত কৰিছিলোঁ সেই সভাত আমি থিৰাং কৰিছিলোঁ যে অসমৰ প্ৰতিটো সৰু বৰ জাতি জনগোষ্ঠীৰ যিবিলাক মাটি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য ঐতিহ্য সভ্যতা ৰক্ষা কৰি আমি কাম কৰি যাম আৰু প্ৰতিটো জাতি জনগোষ্ঠীৰ প্ৰবাদ পুৰুষসকলক আমি ৰাজ্যিক পৰ্যায়ত আমি অনুষ্ঠান আয়োজন কৰি মৰ্যাদা প্ৰদান কৰিম আৰু উঠি অহা প্ৰজন্মই যাতে অসমৰ জাতি জনগোষ্ঠীক বুজি উঠিব পাৰে জাতি জনগোষ্ঠীৰ পৰম্পৰাগত মূল্যবোধৰ কথা উমান পাব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এইখন চৰকাৰে দায়িত্ব লোৱা দিনৰ পৰা আজিকো পৰ্যন্ত আমি সেই সাৰ্বজনীন নীতিক আমি প্ৰাধান্য দি সেই সাৰ্বজনীন নীতিক আমি গুৰুত্ব সহকাৰে গ্ৰহণ কৰি আজিৰ তাৰিখত বিভিন্ন আঁচনিৰ দ্বাৰা বিভিন্ন কাৰ্যসূচীৰ দ্বাৰা অসমৰ বুকুত প্ৰতিটো জনগোষ্ঠীৰ স্বাভিমান লৈ জীয়াই থকাৰ আজি এইখন চৰকাৰে সুবিধা প্ৰদান কৰিছে আজি আপোনালোকে চাওক ঠেঙাল কছাৰীয়ে হওক সোণোৱাল কছাৰীয়ে হওক দেউৰীয়ে হওক মিচিঙে হওক ৰাভাই হওক তিৱাই হওক কাৰ্বিয়ে হওক বড়োৱে হওক ডিমাচাই হওক আহোমে হওক ঠেঙালে হওক বা চুতীয়াই হওক মটকে হওক মৰাণে হওক চাহ জনগোষ্ঠী আদিবাসীয়ে হওক কোচ ৰাজবংশীয়ে হওক বামুণে হওক কায়স্থই হওক কোচে হওক কেউটে হওক নাথ হওক যোগী হওক গাৰু হওক হৰণীয়া কছাৰী হওক মদাৰীয়ে হওক বঙালী হওক অসমীয়া হওক মাৰোৱাৰী হওক বিহাৰী হওক পঞ্জাৱী হওক নেপালী হওক আজি অসমৰ বুকুত সকলো জাতি জনগোষ্ঠীক এইখন চৰকাৰে আন্তৰিকতাৰে শ্ৰদ্ধা সহকাৰে আঁকোৱালি লৈ সকলোৰে উন্নয়নৰ বাবে চৰকাৰে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে আজি অসমৰ বুকুত কোনো জনগোষ্ঠীয়ে ক'ব নোৱাৰে বিজেপি নেতৃত্বাধীন চৰকাৰ যেন আমি আদৰ পোৱা নাই স্নেহ পোৱা নাই মৰম পোৱা নাই শ্ৰদ্ধা পোৱা নাই মই নিজে মুখ্যমন্ত্ৰী হিচাপে অসমৰ প্ৰতিগৰাকী ব্যক্তিৰ শ্ৰীচৰণত মূৰ দুৱাই সকলোৰে চৰণৰ ধূলি নিৰ্মালী হিচাপে হীৰক লৈ মই মোৰ সতীৰ্থ মন্ত্ৰী সতীৰ্থ বিধায়ক সতীৰ্থ সাংসদ সতীৰ্থ পঞ্চায়ত পৰ্যায়ৰ জনপ্ৰতিনিধি সতীৰ্থ প্ৰতিগৰাকী কাৰ্যকৰ্তাক লগত লৈ আমি অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে আমি যি দৃঢ়তাৰে যাত্ৰা আৰম্ভ কৰিছোঁ এই যাত্ৰাই নিশ্চিতভাৱে সুফল
राइज बृहत्तर स्वार्थ सम्पूर्ण सफल हम एक कथा निश्चित मैं जो कल कैसा जी सम्पूर्णरूपे बीजेपी सरकार दिन सुरक्षित आम सुरक्षित करपद एपदे गुरुत्वपूर्ण पदक्षेपर द्वारा आम अग्रसर पूर्व सरकार कोनोदिने जिबला काम करा नासिल आमी आजि हाते कामे हेबला काम आजि सफल रूप दिछो आपनालोके सब आमी अस्तित्वर कथा कौ जाति जनगोष्ठी स्वाभिमानर कथा कौ मर्यादार कथा कौ मान सम्मानर कथा कौ कृष्टि संस्कृति कथा कौ ऐतिह्य कथा कौ एइबिलाक केतिया बासि थाकिबो एइबिलाक बासि थाकिबो लागा हले অসমীয়া মানুহে নিজে থকা মাটিডোখৰ ওপৰত সম্পূৰ্ণৰূপে দখলী সত্তা নিশ্চিত কৰিব লাগিব আৰু সেই মাটিৰ ওপৰত অধিকাৰ সাব্যস্ত কৰিব লাগিব সেই অধিকাৰ তেতিয়া সাব্যস্ত হ'ব যেতিয়া সেই মাটিৰ পত্তা অসমীয়া মানুহে পাবলৈ সক্ষম হ'ব কিন্তু অতদিনে 1952 চনৰ পৰা বহু চৰকাৰ আহিল আৰু গ'ল মই এই মঞ্চত কোনো চৰকাৰক মই সমালোচনা কৰিব বিচৰা নাই কিন্তু বাস্তৱটো আপোনালোকে আজি বিজ্ঞানসন্মতভাৱে বিশ্লেষণ কৰিবই লাগিব বাস্তৱটো এইটোৱে আজিও অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত মাটিৰ পত্তা বহু তুলি দিবলৈ বাকী আছে পূৰ্বৰ চৰকাৰৰ অৱহেলাৰ বাবে এই গুৰুত্বপূৰ্ণ মৌলিক প্ৰধান কামসমূহ নকৰাৰ বাবে আজি অসমৰ বুকুত বহু খিলঞ্জীয়া ভূমিপুত্ৰ নিথৰ হৈ আছে সেইবাবে আমাৰ চৰকাৰে খিলঞ্জীয়া ভূমিপুত্ৰ হাতত মাটি পত্তা তুলি দিয়াৰ বাবে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি এতিয়ালৈকে আমি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 110,000 খিলঞ্জীয়া ভূমিপুত্ৰ হাতত মাটি পত্তা তুলি দিবলৈ সক্ষম হ'লো আৰু এই জানুৱাৰী মাহতে আৰু 100,000 খিলঞ্জীয়া ভূমিপুত্ৰ হাতত মাটি পত্তা তুলি দিয়া হ'ব আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ এই অধিকাৰ সাব্যস্ত কৰিব লগা হলে সাংবিধানিক দলিল আমি আয়ত্ত কৰিবই লাগিব এই সাংবিধানিক দলিল প্ৰদান কৰা দায়িত্ব এইখন চৰকাৰে নিষ্ঠাৰে পালন কৰিছে মাটি ভিত্তি থাকিলেহে কৃষ্টি সংস্কৃতি থাকিব বাপুতি সেই কৃষ্টি সংস্কৃতি জীয়াই থাকিব ভাষা সাহিত্য জীয়াই থাকিব এইখন সরকারে অসমীয়া ভাষাক সুরক্ষিত করার বাবে ভাষা গৌরব আসনের যোগেদি কেবল অসমীয়া ভাষাই নয় অসমৰ বুকুত জন্ম লাভ করা প্রতিটি জাতি জনগোষ্ঠীর ভাষা সুরক্ষিত করার বাবে উন্নয়নের বাবে প্রতিখন সাহিত্য সভা আজি আর্থিক সহযোগিতা আগবাই সবল করে তুলিছে লক্ষ্য হয়েছে অসমৰ জাতি জনগোষ্ঠীর ভাষা উন্নয়ন আর সংরক্ষণ আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবে প্রতিষ্ঠা করা সেই পবিত্র নামঘর মর্যাদা রক্ষা করার কামত এইখান সরকারে সম্মুখর পর নেতৃত্ব দিছে অসম দর্শন আসনের যোগেদি 8,000 নামঘর আর্থিক সহযোগিতা আগবায় নামঘরের এই পবিত্র মর্যাদা অটুট রাখার প্রয়াস করা হয়েছে সত্রসমূহ শক্তিশালী করার প্রয়াস করা হয়েছে মঠ মন্দির দেওয়ালয় শক্তিশালী করে সংরক্ষণ করার প্রয়াস করা হয়েছে আমি এনে ধরনের আমার মান সম্মান কৃষ্টি সংস্কৃতি ভাষা সাহিত্য ঐতিহ্য রক্ষা করব গতিকে এই কাম এই সরকারে করে আছে আর করে যাব বহু লোকে বহু ধরনের অপবাদ দিবলে চেষ্টা করে কিন্তু প্রকৃতার্থত পরম শ্রদ্ধা রাইজ আমি প্রত্যেকেই অসমীয়া সন্তান আর আমার লক্ষ্য সগুরু চাউল চুকাফাই যে ধরনের আমাক বড় অসম নির্মাণ করার পরামর্শ দি গেছিল সেই বড় অসম নির্মাণ করার যাত্রা আমি নিষ্ঠারে পদক্ষেপ গ্রহণ করছি সগুরু চাউল চুকাফার প্রতি কোটি কোটি প্রণিপাত যাচ্ছি আজি শুভক্ষণত মই বিশ্বাস করো যে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ এই বৃহত্তৰ অসমীয়া সমাজখন ঐক্যবদ্ধ হৈ কঠোৰ পৰিশ্ৰমৰ যোগেদি আমি আমাৰ
শক্তি বিশ্বৰ বুকুত প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ম। আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ জনগণক আত্মসন্মান ৰক্ষা কৰাৰ বাবে আত্মনিৰ্ভৰশীল হোৱাৰ পৰামৰ্শ প্ৰদান কৰিছে আৰু সেই লক্ষ্যৰে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছো। এই কিতাপৰ ধানৰ বাবে বিখ্যাত, ইয়াত ভাল খেতিয়ক আছে, অসমৰ ধানৰ ভঁৰাল শক্তি নিৰ্ভৰ চহকী কৰিব পৰা যোগ্যতা আছে কিতাপৰবাসী ৰাইজৰ বুলি এনেধৰণে এই অঞ্চলক আগন্তুক দিনত আত্মনিৰ্ভৰী কৰাৰ বাবে ডেকা শক্তি ওলাই আহিব লাগিব, কি সেই অৰ্থনীতি সবল কৰিব লাগিব কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি, বিজ্ঞান আৰু প্ৰযুক্তিৰ আশ্ৰয় লৈ আগন্তুক দিনত উৎপাদন শক্তি বৃদ্ধি কৰি উপাৰ্জন বৃদ্ধি কৰিব লাগিব। মই ভাল পাইছোঁ কুমুদ কছাৰী ডাঙৰীয়াই এই অঞ্চলত কৃষি অৰ্থনীতি শক্তিশালী কৰাৰ যাত্ৰাত ঠেঙাল কছাৰী অটনমাস কাউন্সিলক এই ক্ষেত্ৰত সঠিকভাৱে নেতৃত্ব দিছে। তিতাবৰ অঞ্চলৰ ৰাইজৰ এটা সুকীয়া ঐতিহ্য আছে, সুনাম আছে, গৌৰৱ আছে, ইয়াক ধৰি ৰাখিব লাগিব। একবিংশ শতিকা বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ দ্বাৰা বিশ্ব মানৱ সমাজ এতিয়া বিশেষভাৱে প্ৰচলিত। এই অৱস্থাত আমি আমাৰ উঠি অহা প্ৰজন্মক আধুনিক ধ্যান ধাৰণাৰে শিক্ষিত কৰি তুলিব লাগিব। পৰম শ্ৰদ্ধাৰ এই সভাত উপস্থিত থকা জ্যেষ্ঠ নাগৰিকসকল, মাতৃপিতৃসকল, মই ইয়াত উপস্থিত থকা শিক্ষক শিক্ষয়িত্ৰীসকলকো আহ্বান জনাব বিচাৰোঁ যে আপোনালোকে নিজৰ পুত্ৰ কন্যাক শিক্ষাৰ প্ৰতি অধিক ভাৱতীশীল কৰি তোলক। ঠেঙাল কছাৰীৰ লগতে অসমৰ অন্যান্য সম্প্ৰদায় যদি আমি আগন্তুক দিনত উন্নয়নৰ দিশত দৃঢ়তা আগুৱাই নিব বিচাৰোঁ, শিক্ষাক প্ৰাধান্য দিব লাগিব। শিক্ষাৰ অবিহনে কোনো ব্যক্তি শক্তিশালী হ'ব নোৱাৰে। শিক্ষাৰ যোগেদি জ্ঞান আহৰণ কৰি আমি প্ৰত্যেকেই একো একোজন দক্ষ আৰু যোগ্য নাগৰিক হিচাপে জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিব লাগিব। গতিকে সেইবাবে মাতৃপিতৃসকল, শিক্ষক শিক্ষয়িত্ৰীসকল, আপোনালোকে নিজৰ পুত্ৰ কন্যাক শিক্ষাৰ ক্ষেত্ৰত অধিক ধাৱতীশীল কৰি তোলক। আজি ঠেঙাল কছাৰীৰ দৰে অন্যান্য সম্প্ৰদায় লোকসকলে যেতিয়া শিক্ষাৰ যোগেদি শক্তিশালী হোৱাৰ যাত্ৰাত দৃঢ়তাৰে সংকল্প লৈ আগবাঢ়িব, তেতিয়াহ'লে এই বৃহত্তৰ অসমীয়া সমাজখন ভাৰতবৰ্ষৰ লোকৰ অন্যতম শক্তিশালী সমাজ হিচাপে নিজৰ স্বীকৃতি বুটলিবলৈ সক্ষম হ'ব। আমি শিক্ষাক প্ৰাধান্য দিবই লাগিব। সেইবাবে বৰ্তমান ৰাজ্য চৰকাৰখনে শিক্ষাৰ ক্ষেত্ৰত যাতে কোনো পৰিয়ালৰ পুত্ৰ কন্যা পিছ পৰি থাকিব নোৱাৰে তাৰ বাবে বিনামূলীয়া নামভৰ্তি, বিনামূলীয়া পাঠ্যপুথি, বিনামূলীয়া ইউনিফৰ্ম, জলপানী ইত্যাদি ইত্যাদি ব্যৱস্থা কৰা হৈছে। লক্ষ্য হৈছে আমাৰ ভৱিষ্যৎ প্ৰজন্মক শক্তিশালী কৰা, একো একোটাকৈ পাকৈ পাৰদৰ্শী নাগৰিক হিচাপে গঢ় দিয়া। কাৰণ বিশ্ব জয় কৰিব লাগিব। বিশ্ব জয় কৰিবৰ বাবে আমি এতিয়াই সংকল্প ল'ব লাগিব। সকলো সম্ভৱ কিতাপৰ বাকী ৰাইজে নিজৰ পুত্ৰ কন্যাক এনেধৰণে গঢ় দিব লাগিব যাতে বিশ্বৰ যিকোনো এটা প্ৰান্তত গৈ দক্ষতাৰে নেতৃত্ব দিব পাৰে, মৰ্যাদা সহকাৰে কৰ্মসংস্থাপন পাব পাৰে। সকলো সম্ভৱ মানুহে কৰিব নোৱাৰা কাম একো নাই, কেৱল ইচ্ছা শক্তিৰ প্ৰয়োজন। আৰু ইচ্ছা শক্তি প্ৰবল ৰূপত গঢ় দিব লগা হ'লে কৰ্ম সংস্কৃতিৰ যোগেদি এই দৃঢ়তাৰে আমি নিজক গঢ় দিয়াৰ বাবে আমি অগ্ৰসৰ হ'ব লাগিব। গতিকে সেইবাবে মই আজি সুবাসখনত বিশ্বাস ৰাখিছোঁ যে তিতাবৰবাসী ৰাইজে আগন্তুক দিনত এই অঞ্চলৰ সৌন্দৰ্য, এই অঞ্চলৰ গুৰুত্ব, এই অঞ্চলৰ মহানতা, উদাৰতা, মানৱতা, বিশালতা কৰ্মৰ যোগেদি প্ৰতিফলন ঘটাবলৈ সক্ষম হ'ব। আজি অসমক আমি ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিয়াৰ লক্ষ্যৰে আগবাঢ়িছোঁ। আত্মনিৰ্ভৰ অসম নিৰ্মাণ হ'বই লাগিব। একবিংশ শতিকাত আমি আৰু পাছলৈ নাচাওঁ। পূৰ্বৰ চৰকাৰবিলাকে অসমৰ সম্পদ সম্ভাৱনা শক্তিক যদি মৰ্যাদা প্ৰদান কৰি উচিত পৰিকল্পনাৰ যোগেদি আমাৰ উঠি অহা প্ৰজন্মক শক্তিশালী ৰূপ দিয়াৰ প্ৰয়াস কৰিলে হয়তো আজি অসমৰ এই অৱস্থা নহ'ল হয়। যাই কি নহওক, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিশেষ প্ৰচেষ্টাত, তেখেতৰ আশীৰ্বাদত অসম চৰকাৰেও
जो सारे सारे बसर उल्लेख जिक्का विभिन्न दिखात हाफलातार जान कोई से गिरी है बने ये हाफलातार प्रक्रिया बाल रखी बोला यो आज बाहर रखी बोला यो तार बने अमी खेतियों के हाथ सोनी के हाथ जवाब जरूरी पुरुष महिला शक्त शक्ति हकुले कठोर परिश्रम कर बोला यो एक अभी इनका होती क्या टाइप हका वर्क कल्चर वर्क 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 एंड अर्न पची तो वर्क और तो इसे आठ घंटा सब 20 घंटा में परिश्रम कर बोला यो अमी ऐलाह को ले 20 साल बुकुद अमी कहते हो अमार व्यक्तित्व पुहर सिस्टम कर बन वालो जिनका बोलो इतने पार हुटा कंडो डॉक्टर हुपेन हदर कर गिते अमी आगाम तो गिरा ए लुई तोर पार्टु विश्वर मानसिकता जिनका चली वाला ही वो कर्म हास्ती की जगह दी जिगतार ठेक खड़ा जगह दी जिहातार जगह दी ईश्वर हक्की पवन रूपक गौर दी अमी अमार मंचरा बदली बर बगे जिहातार आज बड़ी वाला ही वो तीताबर हमस्ती राइजर हेकिनी हक्की आसे हेकिनी हक्की रूपन अस्थार विश्वर की वही कता कता कोई सु और आजी ए मुहूर्त मैं श्रद्धारे दुगरा की महान व्यक्ति गभीर श्रद्धांजलि ज्ञापन करताबर समष्टिर विधायक हिसाब से बहुदिन नेतृत्व दिया प्राक्तन मुख्यमंत्री तरुण गगोई डावरिया और तताबर समष्टिक प्रतिनिधित्व करा प्राक्तन विधायक गिरिधर ठेंगाल डावरिया दुगराक मैं गभीर श्रद्धांजलि ज्ञापन कर और भारतीय प्रशासनिक विषय हिसाब से भारतवर्षर जनगण दृष्टि आकर्षण करा योग्यतार दक्षतार अशोक शैकिया डावरिया को मैं गभीर श्रद्धांजलि ज्ञापन कर भारतीय जनता पार्टी प्राक्तन राज्य सभापति सुकेशर शैकिया डावरिया को मैं गभीर श्रद्धांजलि ज्ञापन कर गति के मैं भाँजे आम छात्र छात्री अशोक शैकिया डावरिया कथा मन पेल लगे मातृपितृसले मन पेल दी लगे इंडियन एडमिनिस्ट्रेटिव सर्विसर भारतीय प्रशासनिक विषय हिसाब से अशोक शैकिया डावरिया जी दक्षतार जी सतता निष्ठार तखे भारतवर्ष जनगण सेवा बढ़ा गल महान व्यक्ति तीताबरते जन्म लाभ कर तीताबर सतान हिसाब से भारतवर्षर बुकुत जीखिनि सुनाम अर्जन करिले मैं भाबो तीताबर बाखिर लगते अहोमर राइज सदाय तेखेतक लई गौरवान्वित हो मैं भाबो उठि अहा प्रजन्मय सेई दृष्टिभंगीरे निजक प्रस्तुत करार प्रयास करा उचित और एइखिनि कथाके कई आमार कुमुद कसारी डांगरियाय मोक प्रतिबान कथा कैछिल जे एइ तीताबर सेरिकालचार कलेज आई टी आई इयाक अति शीघ्रे प्रतिष्ठा करिब लागे और यार उपरी ज्येष्ठ नागरिक भवन निर्माण कर काम इतिम्य विशेष प्रचेषा हाथ ला कैसे सरकार तरफों सहयोगित कमना और लाइब्रेरी गति के गोटेक विषय क्षेत्र मैं इतिबाचक दृष्टिभंगी विवेचना कर शुनिले बार कथा तो शुना ना सके न सेरिकल्चर महाविद्यालय प्रतिष्ठा कर कथा कैसे अपने विचार ने विचार विचार ना विचार मानु इन उत्साह ना यू कुमुद कसारी निजे कैसे राइजे क्या ना नाइज लगे ना नागे आई टी आई खन उद्बोधन कर आई टी आई उद्बोधन हमने शेष मोर एट कथा मैं सको ठाई बार्ता तो मैं दी राइज श्रीचरण अपना मिला प्रीति मैं राइजर ऊर एट विषय चिरकृतज्ञ बराग ब्रह्मपुत्र पहाड़ भैया सुंदर समाजने मारवाड़ी बिहारी बंगाली पंजाबी नेपाली हिंदू मुसलमान ख्रीस्टान बुद्धि जैन सिख विभिन्न जाति जनगोषी जनजाति अनुसूची जाति सको मिला प्रीति आम कार्यकाल जी समन्वय बार्ता समन्वय परवेश गढ़ दिले तार
মই অসমৰ ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ। মিলা প্ৰীতি থাকিলে সমাজ শক্তিশালী হয়, সমাজ আনন্দিত হয়, সমাজত ভক্তি শ্ৰদ্ধা মানৱ প্ৰেম বৃদ্ধি হয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক সকলো সময়তে কৈ গৈছে, সমন্বয় দ্বাৰা শক্তিশালী হোৱা, ভক্তিৰস বটলা আৰু সমাজত আনন্দৰ পৰিৱেশ সৃষ্টি কৰা। গতিকে সেইবাবে পৰম শ্ৰদ্ধাৰ তিতাবাসী ৰাইজ, আপোনালোকে সকলো সময়তে জাতি জনগোষ্ঠী ভাষা ভাষী ধৰণৰ লোক সকলো সময়তে ঐক্যবদ্ধ হৈ থাকিব আৰু সকলোৱে মানৱীয় অনুভূতিৰে মানুহে মানুহৰ বাবে কাম কৰি যাব। এইখিনি কথাকে কৈ মই পুনৰবাৰ ঠেঙাল কছাৰী অট'নমাস কাউন্সিলৰ মুৰব্বী কবুত কছাৰী ডাঙৰীয়াৰ লগতে তেখেতৰ সতীৰ্থসকলক ধন্যবাদ জনাই কৃতজ্ঞতা জনাই সমাৱেশসমূহ ৰাইজৰ শ্ৰী সময়ত কৌটি কৌটি প্ৰণিপাত যাচি মই মোৰ বক্তব্য সামৰিলোঁ। ধন্যবাদ, জয় অসম।